Police ahi, them local college. Dollar, Congress dollar, behind dollar, my Nata, Ruamar. উপনেতা উপদলপতি রকিবুল হোসেন ডাঙৰে আমি দুইজনে যোৱা 24 তাৰিখে দিনৰ ভাগতে ইয়াত এজন মানুহক অসম আৰক্ষীয়ে আনি দিনৰ গুলিয়াই হত্যা কৰিছে যিটো কোৱা হয় এক্সট্ৰা জুডিশিয়েল কিলিং তেওঁ প্ৰথম কলে তেওঁ ডকাইত আৰু দ্বিতীয়তে তেওঁ নাম কলে এটা পৰৱৰ্তী সময়ত হে নামো বদলি হৈছে এটো গোটেই ৰহস্যৰ আৱৰ্তত আৰু এই ঘৰটোত আনি পেলাই মৰাৰ কোনো কাৰণ নাই এই ঘৰৰ যিসকল বাসিন্দা মাৰ্থি দৈমাৰী তেখেত ধনশ্ৰী এক নং ধনশ্ৰী খুটিৰ বাসিন্দা স্থানীয় ৰাইজেও শুনিছে দিনৰ ভাগত কি হৈছে আৰু এনে ধৰণৰ মুকলিভাৱে হত্যা কৰাটো এখন গণতান্ত্ৰিক দেশত ভাবিব নোৱাৰা কথা এই কাম অসমত এতিয়া আৰম্ভ হৈছে আগত এটা সময়ত গুপ্ত হত্যা হৈছিল এতিয়া দিন দুপৰতে এনেকৈ আৰক্ষী প্ৰশাসনৰ দ্বাৰা মুক্ত হত্যা হোৱাটো আমি কংগ্ৰেছ দলে ইয়াৰ তীব্ৰ প্ৰতিবাদ কৰিছোঁ আৰু এই ঘটনাখিনি ৰহস্যৰ আৱৰ্তত কিয় হ'ল কি নহ'ল গুৱাহাটী উচ্চ ন্যায়ালয়ত এজন অধিবক্তাই অসমত এক্সট্ৰা জুডিচিয়েল কিলিং হয় বুলি এটা পি আই এল কৰিছিলে দুৰ্ভাগ্যক্ৰমে কোৰ্টে সেই পি আই এল চৰকাৰী পক্ষৰ কথা শুনাৰ পিছত অগ্ৰাহ্য কৰিলে মই ভাবোঁ এতিয়া গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এটা দায়িত্ব আছে যে আমাৰ সংবিধান ৰক্ষা কৰা দায়িত্ব তেখেতসকলৰ সেই গতিকে তেখেতসকলে নিজাববীয়াকৈ চৌমতো এই হত্যাকাণ্ড এই গোটেই ঘটনাখিনি তেওঁলোকে ল'ব লাগে আৰু কোৰ্টৰ যোগেদি তেওঁলোকে গোটেই তদন্ত কৰিব লাগে আৰু যিখিনি হিউমেন ৰাইটছ বুলি কথা আছে আমাৰ হিউমেন ৰাইটছৰ ভাইলেশ্যন বহুতখিনি হৈছে এতিয়া প্ৰথম প্ৰাৰম্ভিকভাৱে গম পাইছোঁ যে অন্য কথা বাদ দি এজন মানুহ দিন দুপৰত নিজৰ ঘৰৰ পৰা ভাবুকি দি উলিয়াই নিছে উলিয়াই নি পুলিচে ইয়াতে আহি এটা হত্যাকাণ্ড সংঘটিত কৰিছে আৰু বাকী পৰিয়ালকেইটাৰ কথা আছে কাৰণ পুলিচক কোনেও আইন হাতত তুলি ল'বলৈ দিয়া নাই তেওঁলোকে আইন উলংঘা কৰিলে সেই কি দুখ কৰিলে সেইখিনি জাজে ন্যায়পালিকাই বিচাৰ কৰিব লাগে পুলিচ ন্যায়পালিকা কেতিয়াও হ'ব নোৱাৰে মুখ্যমন্ত্ৰীয়ে যোৱাকালি এটা কথা কৈছে যে কেনাৰাম বসুমতাৰী নেকি তেখেত তেওঁতো মানে কোনো ভাল নহয় তেওঁৰো মানে কিবা কিবি দুখ আছে এই কথাখিনি বিচাৰ কৰিব ন্যায়ালয়ে ন্যায়ালয়ত বহুত বিচাৰ হ'বলগীয়া সেই গতিকে এইখিনি আমি আজি আমি আহি চালোহি আৰু অসমত এনেকুৱা আইন শৃংখলা পৰিস্থিতি যি সময়ত আমাৰ নতুনকৈ এজন গভৰ্ণৰো আহিছে মই ভাবিম যে গভৰ্ণৰে আমাৰ কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিনিধি তেখেতৰো দায়িত্ব আছে অসম চৰকাৰৰ গৃহ বিভাগক তেখেতেও জবাবদিহি কৰিব লাগে কেনেকৈ দেশৰ সংবিধানৰ শপত লোৱাসকলে সংবিধান উলংঘা কৰিছে ইয়াৰ তদন্ত হ'ব লাগিব দুখীয়া শাস্তি পাব লাগিব আৰু ভৱিষ্যতে এনেকুৱা ঘটনা নোহোৱাৰ ব্যৱস্থা চৰকাৰীভাৱে কৰিব লাগিব আৰু যিজন মৃতক আমি এতিয়া তেওঁৰ পৰিয়ালকো লগ ধৰিবলৈ গৈ আছোঁ আৰু তেওঁৰ পৰা যিখিনি গম পাম আপোনালোকক জনাম দুখীয়া মানুহে খোৱা বস্তুৰ দাম সকলোতকৈ বৃদ্ধি পাইছে আৰু সকলোতকৈ আজিৰ তাৰিখত মূল্য কমি গৈছে মানুহৰ জীৱনৰ সকলোতকৈ সস্তীয়া হৈছে এই চৰকাৰৰ দিনত মানুহৰ জীৱন এজন কেনাৰামক মাৰিবলৈ আহি ডিম্বেশ্বৰক ইয়াত মাৰিলে আৰু এজন নিৰীহ আমাৰ মাঠি দৈমাৰী ঘৰত অসহায় আপোনালোকে মুখখন চাওক ভয়ত কম্পমান তেওঁৰ পত্নীয়ে খব নোৱাৰা এটা কথা কঁপি আছে মানুহজনী ল'ৰা ছোৱালীকেইটাই কি কৈছে কোনো কথা নাই বতৰা নাই দিন দুপৰত 10:30 বজাত 24 তাৰিখে ইয়াত আনি কেনাৰাম বুলি ডিম্বেশ্বৰ মুছাহাৰীক হত্যা কৰিলে কোনো একো নাজানে এজন ইয়াত থকা স্থানীয় লোকে কৈছে যে আমি আহিছিলোঁ আমাকো বাহিৰতে ৰখালে মুখ্যমন্ত্ৰী ডাঙৰীয়া কি চলিছে এই কথা বতৰাবিলাক একেবাৰে আপোনাৰ কঠোৰ অন্তৰৰ মানুহৰো কান্দি উঠিব
আজি আপোনাৰ বাক্সা জিলাৰ পৰা ডিম্বেশ্বৰ মুছাহাৰীৰ পত্নী আহি তেওঁৰ স্বামীৰ মৃতদেহৰ কাষত বহি আছে, তেওঁ স্বামীক সামান্য আমাৰ যিটো ধৰ্মীয় নিয়ম সেইখিনি পালন কৰিবলৈও এতিয়ালৈকে দিয়া নাই। কেনাৰাম বুলি তেওঁক আমি জনামতে তেখেতক পুতি থলে, আকৌ তাৰ পৰা উলিয়াই আনিবলগীয়া হৈছে। কি চলিছে এই কথা বতৰাবিলাক? এনকাউণ্টাৰ আজি জীৱনৰ মূল্য নাইকিয়া হৈ গৈছে। এই কথা বতৰাবিলাক আজি মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনালোকে অকণমান ভাবি চাওক, আপুনি জাষ্টিফাই কৰিবলৈ গৈছে এই কথাখিনি। আপুনি একে ক'ব লাগিছিল যে ইমিডিয়েটলি আমি যিসকল ইয়াৰ লগত বিষয়ে জড়িত আমি একশ্যন লৈছোঁ। কোনো একশ্যন নাই। যিসকল ইয়াৰ লগত জড়িত আপুনি ব্যৱস্থা লওক ইতিমধ্যে। বহুতে ক'ব খোজে যে আপোনালোকে যিধৰণেৰে এনকাউণ্টাৰ কৰিলে পুৰস্কাৰ পাব বুলি যিদৰে এটা প্ৰচাৰ চলিছে, সেই পুৰস্কাৰ পাবৰ কাৰণেও বহুতে এনেধৰণৰ হত্যালীলা আৰম্ভ কৰিছে। অৰাজকতা চলিছে মানুহৰ, কান্দোনৰ আজি চকুৰ পানীৰ কোনো মূল্য নাইকিয়া হৈছে। এই যে অসহায় মানুহবিলাকৰ কোনো চকুৰ পানীৰ মূল্য নাইকিয়া হৈছে। সেই যে ডিম্বেশ্বৰৰ যে মা পত্নী আহি ইয়াত কান্দি আছে, তাৰ চকুৰ পানীৰ কোনো মূল্য নাই। তেওঁ ল'ৰাটোৱে যে পৰীক্ষা দিব, নিজৰ ল'ৰাটোৱে যদি পৰীক্ষা দিয়া সময়ত নিজৰ বাপেকক লোকৰ এটা ঘৰত আহি মাৰি দিলেহেঁতেন কেনেকুৱা লাগিলেহেঁতেন? এই কথা বতৰাবিলাক আজি অমানৱীয় হৈছে। সেইকাৰণে আমাৰ দলপতি ডাঙৰীয়াই কৈছে যে মানৱ অধিকাৰতো আমি এই কথাবিলাক চাব লাগে। ন্যায় দি আমি কৈছোঁ যে এটা এজন আমাৰ ছিটিং জাজৰ দ্বাৰা হাইকোৰ্টৰ এটা ইনকোৱাৰী কৰিব লাগে, আৰু ইনকোৱাৰী কৰাৰ আগত ইমিডিয়েটলি যিসকলে এনেধৰণৰ কথা তেওঁলোকে কৈছে যে আমাৰ কোনো অনুমতি নোলোৱাকৈ আমাৰ এই গাঁৱলৈ আহিছে মানুহ, কোনো আমাৰ ওচৰ চুবুৰীয়াক মাতিবলৈ আহিবলৈ দিয়া নাই, চিভিল ড্ৰেছত আহিছে, কোননো সেই পুলিচ, এজন দুজনৰ নাম তেওঁলোকে চিনিও পায়। গতিকে এই কথা বতৰাবিলাক ইমিডিয়েটলি আমাৰ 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 ব্যৱস্থা ল'ব লাগে, আৰু ব্যৱস্থা লোৱাৰ আগত যেনেকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিভিন্ন ক্ষেত্ৰত থিয় থৈ বহুত ব্যৱস্থা লয়, এতিয়া প্ৰথমে যিসকল ইয়াৰ লগত জড়িত তেওঁলোকক ব্যৱস্থা ল'ব লাগে।